সুখেই পালো বা দুখেই পালো কাৰ কি আহে যায় দেবেন্দ্ৰা সুখ পালে মানুহবোৰে ক'ব ক'ত বা কি কৰি আহিছে তাৰ কাৰণে ইমান ফূৰ্তি পাইছে দুখ পালে ক'ব চৰিত্ৰ নষ্ট হ'লে এদিনতো শিক্ষা পাবই মোৰ আচলতে মোৰ দুখটো কত দেবেন্দ্ৰা মই মানুহৰ কাৰণে জীয়াই থাকি ভাল পাওঁ আনক মই সহায় কৰি ভাল পাওঁ সেইটো মোৰ দুখ হ'ল পুতেকৰ বাইকত উঠি মই মাকক মই নাৰ্ছিং হোমত ৰখিবলৈ যাওঁ ভনীয়েকৰ বিয়াৰ সমস্ত কাম কৰি ভায়েকৰ বাইকেৰে আহি মই ঘৰ পাওঁহি সেইটো মোৰ দুখ হ'ল আনৰ মই কষ্ট সহ্য কৰিব নোৱাৰো কাৰণে পাৰ্য মানে মই আনক সদায় মই সহায় কৰিবলৈ চেষ্টা কৰোঁ সেইটো মোৰ দুখ হ'ল আজিলৈকে কোনো ল'ৰাক মই ভাল পাওঁ বুলি কৈ পোৱা নাই কোনো ল'ৰাৰ লগত মই এখন চিনেমা চাবলৈ গৈ পোৱা নাই কোনো ল'ৰাই আজিলৈকে মোক উদ্দেশ্যি এষাৰ বেয়া মাত মাতিবলৈ সাহস কৰা নাই তাৰ পিছতো মই বদনামী কৰাব নোৱাৰে আৰে অপমানৰো এটা সীমা আছে দেবেন্দ্ৰা অনৰ্থক এই বদনামবোৰ শুনাৰোতো এটা ধৈৰ্য আছে নহয় চকু পানীবোৰ বুকুত এনেকে সাঁচি ৰখাৰোতো এটা হিচাপ আছে নহয় এই সমাজখনলৈ চাই চিঞৰি মোৰতো ক'বলৈ মন যায় এই মানুহবোৰ এনেকৈ এজনী ছোৱালী অনাহকত শাস্তি দিবলৈ তহঁতৰ বেয়া লগা নাই বদনামৰ বোকা মোৰ গাত ছটিয়াই তহঁতৰ ভাগৰ লগা নাই এবাৰতো মোলে চাই তহঁতে ক'ব পাৰ তই জীয়াই থাক ছোৱালী তই জীয়াই থাক ছোৱালী তই জীয়াই ক'লৈ যাব লাগে মই ঘূৰাই যা তই এইখন ঘৰত পৰা সেইখান কথা মই তাইক বহু দিনৰ আগতেই ক'ব লাগিছিল তেতিয়া অন্তত আজিৰ এই পৰিস্থিতিৰ উদ্ভৱ নহ'লহেঁতেন তুমি এনেকৈ বেমাৰী হৈ নগ'লাহেঁতেন সেইকাৰণে নিজৰ ভনীয়েকৰ বিয়াখন কেঞ্চেল হ'বলৈ ওলাইছে সেইকাৰণে আৰু কিমান কথা শুনিম কিমান যাতনা ভুগিম তাতকৈ গুচি যায় ইয়াৰ পৰা আঁতৰি যা আমাৰ আটাইৰে পৰা যেতিয়ালৈকে মই নামাতো তেতিয়ালৈকে এইখন ঘৰত কেতিয়াও ভৰি নিদিবি মোক কেৱল অলপ শান্তিৰ দৰকাৰ হৈছে কালিৰ পৰা মই সেইখন শান্তিয়ে বিচাৰিছো যদি দিব পাৰো সুখ পাম যদি দিব নোৱাৰো মই নিজে এইখন ঘৰ এৰি গুচি যাব লাগিব নালাগে দেউতা নালাগে কোনেও মোৰ কাৰণে ঘৰ এৰি থৈ যাব নালাগে দেউতা কাৰো বেমাৰ হ'ব নালাগে কাৰো বিয়া কেঞ্চেল হ'ব নালাগে মোৰ কাৰণে যদি মই এইখন ঘৰৰ পৰা ওলাই গুচি গ'লেই চব সমস্যাই শেষ হৈ যায় মই কিয় থাকোনো এইখন ঘৰত মোক বিচাৰি নাযাবা দেবেন্দ্ৰা মোক অলপ শান্তিত হেৰাই যাবলৈ দিয়ে যাবলৈ মানা কৰক